নাই নাই এনে আছো। অঁ অলপ ওলাই আহিলো। তুমি ক'ত আছা? ঠিক আছে হ'ব দিয়া, লগ পাম তুহিনি। কিয়? মই কালি যোৱা নাছিলোতো। নাই নাই মই কাইলৈ যাম। অঁ অঁ ৰাখাচোন ৰ'ব। অসভ্য চব ছোৱালী জোকাবলৈ আহে। কি চাই আছো? এনে কিবা এটা চাই আছো। দুইটা সাজু হগে যা। কোন দুইটা চা? তই আৰু তোৰ বাইলুং দোস্তি। কিয় চা? ফুটা ফুটা কৰিম আজি দুইটা কাম। যদি এতিয়ালৈকে আহিছে আৰে কথাটো নোকোৱাকে কেনি গলগে আকৌ। এ তুমি কোনে কৈছা? অভদ্ৰ যে সেইকাৰণে। মই পুলিচ হয়। এ তই দুই নম্বৰী পুলিচ। অ বসুদা কি হ'ল? চাচোন বৌ মোক দুই নম্বৰী পুলিচ বুলি কৈছে। তই অকল দুই নম্বৰীয়া নহয় চালা অভদ্ৰ অসভ্য বুঢ়া। নহয় ছাৰ, আপুনি কথাটো বুজা নাই। কোনোবা এজনে আমাক গুলিয়াই মৰাৰ ষড়যন্ত্ৰ কৰিছে। কি? হয় ছাৰ, কেকেদে আমাৰ দুটাক গুলিয়াই হত্যা কৰিব বুলি কৈছে। ব্ৰেইনটো বেয়া হৈছে নেকি? হয় ছাৰ, কেকে ছাৰ বেয়া হৈছে। আপুনি চাব আহকচোন। চাবতে বৌ, মোক বদমাছ কওক অভদ্ৰ কওক মই বেয়া নাপাম, কিন্তু মোক বুঢ়া বুলি কিয় কবহি? তাৰমানে তই অভদ্ৰ আৰু অসভ্য হয়? নহয় মই পুলিচ হয়। ৰবাচোন ভণ্টি, বসুদাই কৰিলে কিনো? বা মোক হৰণ বজাই বজাই জোকাই আছে আকৌ। মই তোক হৰণ বজাই জোকা নাই নহয়, মণি বৌকহে মাতছো। ৰবাচোন ৰবা ৰবা ৰবা, সেই বসুদা তেনেকুৱা টাইপৰ মানুহ নহয়। এই কেতিয়াবা ডিউটিলে যাবলৈ লৰা লৰি হলে, কিবা ইম্পৰ্টেণ্ট কাম থাকিলে আমাৰ ঘৰৰ ওচৰত আহি এনেকে হৰণটো বজায়। আজিও চাগে তেখেতৰ কিবা ইম্পৰ্টেণ্ট কাম আছিলে। অহ হয় নেকি? হব তেতিয়াহলে মই আহিছো। ঐ কত যাও? উঠ, মই থৈ আহিম। কি হল? বেইনটো বেয়া হৈছে নেকি আপোনাৰ? না দিম ইহঁতক কোনোবা দিনা বন্দুকৰ কোনো। এই ঠকচোন এইবিলাক, ঠক ঠক। সিহঁতে হাঁহিছে নহয় মোক। এইটো এইটো এটা আপুনি যে আছে সেইকাৰণে বেছি কৰিছে। মই যে এতিয়া অপাকক মাতি আপোনাক ফুটা ফুটা কৰি আছে। হব বলক আহক। ছাৰ ৰত্নাকৰ বোলাটোনো কোন? ঐ দাদা। এই ক'ত আছোনো? ঐ শুনচোন, এখেতক দেখিছিলি নেকি? কোন এখেতক? এখেত আকৌ মানুহকে দেখা নাই। ভণ্টি ভণ্টি মেডাম, আজি আপুনি আউটপোষ্টত আছে যে নিজৰ বুলি, আপোনাৰ গাড়ীখন কত? ছিকিউৰিটিটো নাই লগত। আরে নিচিনা ভাঁড় হইলে যা নিজৰ বুলি। মেডাম মেডাম ভণ্টি, তোমাক তেনেকুৱাকে কোৱাইলি যে, মানে মানে তই চিনি পোৱা মানুহজন মই চিনি পাব লাগে বুলি ক'ৰবাত লিখা আছে নেকি? দাদাও কিনো কথাবিলাক কৈ আছ বাৰু? কি কথা মানে, তই যে মোক যে কোৱাইলি এখেত, এই এখেতক মই চিনি নাপাব পাৰো, আৰু এখেত নামৰো মানুহ থাকে নে? ৰাম ঐ আহিবি অকণমান পাছত। কলৈ? লগ পাম। কলৈ মাতিলে আকৌ?
মাটি গল ঘৰটো চালো নাই, বেডৰুমত গৈ চালো তাতো নাই, মাটি থৈ বা কত পলা মানুহটো বা মন্ত্ৰী মন্ত্ৰী অসভ্যালিৰ সীমা চেৰাই গৈছ তই অভদ্ৰামী নহয় দাদা, মৰম চাওঁ। আৰে এতিয়া মই দুজনী গাখীৰ খোৱা বয়স আছে নেকি নাই নেকি ভনী জোঁৱাইৰক এখেত বুলি কওঁ? আচ্ছা, সেইটো কথাটো ভাঙি পেলাই কব লাগে। সেই মানুহৰ বয়স হলে ব্ৰেইনটো ডেভেলপ হয় আৰু তোৰ দেখিছো দিনে দিনে ৰখা তলেহে গৈছে। সঁচা কথা কলে আকৌ লাজ পায়। মেডাম, মেডাম কি মেডামৰ কি হলে? চিভিল ড্ৰেছত থাকিলে ডিপাৰ্টমেণ্টৰ মানুহক মাত নিদিয়ে নেকি? যায় বোলো মেডাম, কবলে যায়। বা পুলিচৰ চাকৰি কৰোতে বাহাদুৰীটো চা, এক্ট্ৰেছ চেক্ট্ৰেছ হোৱা হলেতো আছিলে। যদুমণি ওলাইছে মোৰ হা একদম চুপ থাকিবি তই। ছাৰ, মোৰ ওপৰত এনেকে অত্যাচাৰ কিয় কৰা হৈছে বাৰু? ঐ ছাৰ, চিঙি পেলাম। ছৰি ছাৰ। ঐ, তেল ফাটিছে তোৰ। ছাৰ, মই কি কৰিলোনো? কিন্তু তই আজি মোক কেইবাৰ খুন্দিয়াইছ? একো নাই, পকেটত লৈ ফুৰ নেকি? মোৰ আপুনি নামটোতো ভাবক, ৰাকেশ। ৰা মানে ৰাহু, কে মানে কেতু, তালব্য স মানে শনি। এইবোৰ গ্ৰহটো কালদুখ থকা ল'ৰা, শুনাক আপুনি খাই থাকো নিজৰ বুলি। গ্ৰহদুখ থকা ল'ৰা, বেলতে নুকুবাব। আঠুকাৰ, আঠুকাৰ, মই নহালৈকে তই আঠুকাৰি থাকিবি, বুজিলে? ষ্টুপিড। কি দিন আহিলো, স্কুলৰ বাচ্চা এটাই আঠুকাই থৈ দিয়ে। পুনৈশম, কি হল, কেলে ইমান কেইখন বজাই আছে? মেডাম, আপুনি দিছেনে ভোক? দিছেনে ভোকটো মানে দিব লাগে দেই, মানে ফটককে আপুনি মেডিচিন ইউজ নকৰিব। এতিয়া পৰম্পৰাগত নিয়ম আছে, কিন্তু মানে ভোকটো খাই পেলাই যদি আপুনি মেডিচিন খায় তেতিয়াহ'লে একো প্ৰব্লেম নাই, তেতিয়া মাত আহি যাব। এতিয়া কথা হ'ল আপুনি ভোকটো কেনেকে বনাব নিজৰ বুলি। ভোকটো বনাবলৈ আমাক কেঁচা পিঠাগুড়ি লাগিলে, ইফালে আপোনাক কল লাগিলে, গাখীৰ লাগিলে, দি পেলাই আপুনি ধুনীয়াকে সানি ল'লে, সানি পেলাই খাই দিলে আৰু বহা অকমান কালে মুখে আপুনি লগাই দিলে নিজৰ বুলি। এতিয়া কাৰণে আপোনাৰ যদুমণি ওলাইছে নহয়, আপুনি গম নাপায় নেকি? নিয়মটো কৰিব লাগে। কওক মেডাম,
অকালি মুখ দেখি আপনি কিয় হর্ন বজাব মোর গাড়ির হরণ মই বজাইছো তোর কি প্রবলেম কি মুনিছে কৰিছ আপনি মুখ দেখি কিয় হর্ন বজাব আমা কি গাড়ি হর্ন নাই নেকি অ তোর গাড়ির হরণ মামারে ধরছি যা হয় নেকি অ এ মামর মই উলিয়াই আছো ভিতর কো আপনি চাই থাকো যা ওলাবি যা মাথা গরম করে দিছো বাপ্পেকে আজি দিউ হ এটা মুখ পিটিকা খাই যাব লাগক আজি তোর মুখ পিটিকা করি পিয়াজ জলকে খানি কুকুরা খুয়াম ওবিদাম এনেকুৱা আখৰি কথা কব নাপায় চুপ থাক যদি মুনি ওলাইছে মোৰ হা ভোগ দিব লাগে মই কেঁচা পিঠাগুৰি মুখত খানিব লাগে নাই হোৱা নি কান্তলীয়া চৰপ মই তোৰ মুখেদি যদুমণি উলিয়াই দিম হা এই কোনটো এংগেলৰ পৰা মোক যদুমণি উলিয়াই দেখিলি অঁ ৰাতিপুৱা পৰা আপোনাক মাত দি আছো আপুনি মাত নিদিয়াৰ কাৰণে যদুমণি ওলাইছে বুলি ভাবিছো কি মুখে মাত নিদিলে যদুমণি ওলাই হা হা তোৰ যদুমণি উলিয়াই দিওঁ হা দিওঁ ৰহ কি বিচাৰিছে মেডাম দিওঁ যদুমণি উলিয়াই দিওঁ কি হ'ল আহিছো কিয় অ মেডাম ছোৱালী যে ছোৱালী আৰু দিয়ক লাগে সাধাৰণ ছোৱালী হওক বা ডি এছ পিয়ে হওক মূৰত উকনিয়াৰ পকেটত পিন থাকিবই নিজৰ যদুমণি উলিয়াওঁ ওলা ওলা মানে গাড়ী হর্নটো নাবাজে বোলে বসুদাই কৈছে মোক গাড়ী হর্নত হেনো মামৰে ধৰিলে এনেকুৱা ব্ৰেইনটো গাড়ীখনক এনেকে কৈ দিলে মোৰ ভাল লাগিনি আপুনিয়ে কওকচোন কথাটো নুশুনে যে বলক না মোৰ লগত মোৰ লগত চাই আহিব হর্নটো স্যার আপুনি মোৰ লগত গৈ প্ৰমাণটো কৰি আহক মোৰ গাড়ী হর্নটো বাজে নাবাজে তাৰপিছত আহি আপুনি বিচাৰ কৰিব ইটো যোৱাচোন মোৰটো চুবাই নাথাকিবা যোৱা আহক না আপুনি এবাৰ মোৰ লগত চাই আহিব মই তোমাক যাব কৈছো নাই আপুনি মুখে সদায় গালি দিব গেট আউট হ'ব আও মেডাম লিয়া দীঘল ধূপ কাঠি ভিভেল এলোভেরা যত আছে এলোভেরা আর ভিটামিন ইর গুণ যি আপনার সাল করে রাখে কোমল এতিয়া মাত্র 10 টাকা আর মোবাইলেরে করিব পাইবা তার বাবে বিনামূলিয়া কই প্রশিক্ষণ দিয়া হবো বুঝিলু বারো পাছে কোড যোগাযোগ করিম তোমালোকৰ গাঁও পঞ্চায়তৰ ওচৰৰ সিএসসি অরুণোদয় কেন্দ্র নাইবা এমট্রনৰ অনুমোদিত কেন্দ্র এয়া চোৱা ফোন নাম্বাৰ এটাও দিয়া আছে 1800-345-1100 লাহৰি জেঠাই হাতত মোবাইল ইয়াতে মাৰিলো টিপা গড়গাঁও পালেগৈ হিপা মহিমা দেখিলে কম্পিউটাৰ আৰু মোবাইলৰ পিএমজি দিছা প্ৰতিঘৰ হল ই হাক্ষৰ আপুনি মই কিনি অনা মানুহে দিয়ক মোৰ টকাৰে মোকে জেলেপি খুৱাবি কোপ মাৰি দিম ওলাই এখিনি পা এইবোৰৰ মানে দৰমহাটো পাৰিলে চৰকাৰকৈ কমাবহে লাগে মেডামে টিউচন কৰিব তেওঁ কলে দেখোন মোক কি হল অভাৱত বাৰু মেডামে টিউচন কৰিব
নখতো কৰিব পাৰে চখ টিউচন কৰিব দে ভণ্টি মোৰোতো চখ আছে মইতো সুখীন মানুহ কি বুলি মই টিউচন কৰিছো নেকি ঐ তুলনা কৰিবলৈ মানুহ নেপালি তই সেই নিজকে মেডামৰ লগত তুলনা কৰিছ আৰু তই টিউচন কৰিলে সেই গেৰ গেৰকে লচালি মখাই ফেল মাৰিব নিজৰ কামটোকে ভালকে কৰিব নোৱাৰ তাৰ ওপৰত টিউচন কৰে উস্তাদি কথাখিনি কবৰ কাৰণে বহি আছিল চাগে লাইফটোত কমো নহব চাগে আৰু অ বাইদেউ কি চাই আছে পূজাত কিবা লম বুলি ভাবিছো তাকে অনলাইনত চাই আছো মোক পূজা বুলি কিবা এটা নিদিয়ে দিম তো মন্থা মোৰ লগত ওলাবি কি দিবনো বেলুন হে এতিয়া আৰু মোৰ বেলুনৰ বয়স আছে নেকি ধুনীয়া চাৰ্ট এটা দিব মোৰ ভাগৰ ইউনিফৰ্মৰ পুৰণা চোলাটো লৈ ল'বি ভালকে ধুবি তাত ধুৱাই ল'বি দুফালৰ পৰা চিলনি ভিতৰত মাৰি ল'বি টিপ টপ ঠিক আছে আপোনাক কেছ এটাৰ পৰা মই বচাম বুলি ভাবিছিলো এতিয়া নবচাম হ'ল কি কেছ ইয়া ক'ব কি কেছ পৰা বচাব ঐ ল'ৰা কেছটো কৈ নগলি যে লাইফটোত একো নহব নেকি বুজিছো মানে মানে কিমান কি হোৱাৰ আশা আছিল সপোন আছিল একো নহল এটলিষ্ট গায়ক হোৱাৰ সপোনটো চাগে তেনেকুৱাকে থাকি যাব নহবগৈ নেকি একো নহবয়ে কাৰণ তই বিৰাট ডাঙৰ এটা শূন্য বহাম বুজিছে কি শূন্যটোৰ আগত এক দুই তিনি চাৰি পাঁচ ছয় এটা বহাম যিদিনা বহাবি সিদিনা কবি এপাক খবৰ লৈ যাম দেই যাওঁ এতিয়া মেডাম মেডাম আজিও চিভিল ড্ৰেছত আহিছা যে খোজকাঢ়ি আহিছা দেখোন কেছটো কি মেডামৰ ইমান পৰিৱৰ্তন কিয় নমস্কাৰ মই সিদ্ধাৰ্থ শৰ্মা অহা 11 অক্টোবৰত অসমৰ প্ৰত্যেকটো ছবিগৃহলৈ আহি আছে ৰত্নাকৰ আপোনালোক সমূহ দৰ্শক ৰাইজক অনুৰোধ জনাব।